Madhurima. Agbarhaise My Airtel app ISL season 3 Sunfresh dairy whitener Scalp plus shampoo Lia agarbatti Hoktihali aru khusta horiror babe Ayuruin Nutrigrain TVS Apache RTR aru Cycle pure agarbatti নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে থাকিব দুগৰাকী অতিথি হয় দুগৰাকী বিশেষ অতিথি আজি আমাৰ হৈতে আছে প্ৰথম গৰাকী হৈছে ইন্টেৰিয়ৰ ডিজাইনৰ গৰি কুমৰ বাৰু আৰু লগতে আছে আৰ্ট এণ্ড ক্ৰাফ্ট ডিজাইনাৰ স্নেহা দেশপাণ্ডে তালুকদাৰ কালিলে পৰহিলে নিশ্চয় আপোনালোকে জানে যে দীপাৱলী সন্মুখতে কালিলে আৰু পৰহিলে দুদিন দীপাৱলী আছে গতিকে আপুনি আপোনাৰ ঘৰখন কিদৰে সজাব আৰু লগতে ইণ্টেৰিয়ৰৰ লগতে আৰ্ট এণ্ড ক্ৰাফ্টৰ জৰিয়তে আপুনি আপোনাৰ ঘৰখন কিদৰে ধুনীয়াকৈ সজাব পাৰে সেই বহুতো টিপস আজি আমি লৈ আহিছো আমাৰ আজিৰ অতিথিয়ে আপোনালোকক নিশ্চয় কৈ দিব গতিকে আপোনালোকেও দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ দুয়োগৰাকীলৈ স্বাগতম জনাইছোঁ আৰু কালিলে আৰু পৰহিলে দুদিন দীপাৱলী আছে পোহৰৰ উৎসৱ নহয় জানো সকলো গৃহিণীয়ে মহিলাই বা ছোৱালীয়ে হওক একেবাৰে কম বয়সৰ পৰা একেবাৰে বৃহস্থ বয়সলৈকে নিশ্চয় তেওঁলোকৰ ঘৰখন সজাই পৰাই ৰাখিবলৈ প্ৰত্যেকগৰাকী মহিলাই বিচাৰে গতিকে আমি নিশ্চয় আপোনালোকৰ পৰা টিপছ ল'ম প্ৰথমতে গৰিৰ পৰা আৰম্ভ কৰিবলৈ বিচাৰিছোঁ দীপাৱলীৰ উৎসৱ পোহৰৰ উৎসৱ আৰু সকলোৱে নিজৰ ঘৰখন এইটো সময়ত কালাৰ কৰে পেইণ্ট কৰে বা নতুন লুক এটা দিবলৈ বিচাৰে গতিকে ইণ্টেৰিয়ৰ ডিজাইনাৰ হিচাপে আপুনি কি টিপছ দিব তেওঁলোকক যিহেতু আমি চবেই গম পাইছোৱেই যে কালি পৰহি দীপাৱলী আহিলে আমাৰ সময়ত বিশেষ ইমান সময় নাই যে ডিজাইনাৰ এজনীক হায়াৰ কৰি বা এগৰাকীক হায়াৰ কৰি পেলাই আমি আকৌ ঘৰটো ৰিডেকৰেট কৰাম তো মই অকণমান কেইটামান সৰু সৰু টিপ দিম য'ত আপোনালোকে সহজভাৱে নিজৰ ঘৰটো সজাব পাৰিব যদি কালাৰ আপোনালোকে চেঞ্জ কৰিব বিচাৰিছে বা নতুন কালাৰ দিব খুজিছে দীপাৱলীৰ কাৰণে দুদিন যথেষ্ট সময় হয় মোৰ মতে বা যদি আপোনালোকে গোটেই ৱালকেইখন কালাৰ কৰিব খোজা নাই যদি অকল এখন ৱাল কালাৰ কৰিব খুজিছে দীপাৱলীৰ কাৰণে এইটো ছিজনৰ কাৰণে আপুনি বাৰ্ণ্ট অৰেঞ্জ দিব পাৰে ডাস্কি ৰেড বা ডাৰ্ক ব্লুজ আৰু স্মকি গ্ৰে হয় আৰু বহুতে দীপাৱলী বুলি বা ধনতেৰেছ বুলি নতুন ফাৰ্নিচাৰছ কিনে তো তেওঁলোকে সেইটো মেটচ কৰিব পাৰে কম্বাইন কৰিব পাৰে একেলগে যেনেকৈ ধৰক যদি ডাস্কি ৰেড বা যোনটো আমি ডাৰ্ক ৰেড বুলি কওঁ সেইটোৰ লগত মিলাই পেলাই আমি স্মকি গ্ৰে ফাৰ্নিচাৰছ লগাব পাৰোঁ নহবা ব্লুৰ লগত আমি পিংক ফাৰ্নিচাৰছ নহবা যোনখিনি আমাৰ পিলোজ হয় আমাৰ কুশ্বনছ হয় ভেৰাইটিজ কালাৰ লগাব পাৰোঁ সেইটো কৰিব পাৰোঁ বা আমি মিক্স মেটচ কৰিব পাৰোঁ অকণমান কণ্ট্ৰাষ্ট কৰিব পাৰোঁ নহয় জানো ড্ৰয়িং ৰুমটো তেনেকৈ কৰিব পাৰোঁ কাৰ্টিনবিলাকত আমি কি কি কৰিব পাৰোঁ কাৰ্টিনবিলাকত কাৰ্টিনৰ কাৰণে মই বহুত ঘৰত দেখিছোঁ কাৰ্টেইনছখিনি তেওঁলোকে ভুল ধৰণে লগাই থৈ দিয়ে কাৰণ কাৰ্টেইনছ ৰ'ডটো সদায় যোনখন মেইন উইণ্ড' থাকে তাৰ পৰা 3 ইঞ্চি ওপৰত লগাব লাগে 3 ইঞ্চি ওপৰত লগাই পেলাই তলত যিমানখিনি স্পেচ আছে তাৰ পৰা 3 ইঞ্চি এৰি পেলাই যিমান দীঘল হয় কাৰ্টেইনছখিনি সেইটো একচুৱেলি ৰাইট ৱে হয় কাৰ্টেইনছ এখন লগোৱাৰ আপোনালোকে ট্ৰাই কৰিব পাৰে এইটো দীপাৱলীত সেইটো নতুনকৈ নতুন কাৰ্টেইনছ আনি পেলাই নতুন ট্ৰেডিশ্যনেল কাৰ্টেইনছ লগাব পাৰে আমাৰ আৰু যদি মই ক'ব যাওঁ চোফা চেটৰ কাৰণে কুশ্বনছ কভাৰছ মানুহে একে কালাৰৰ লগাই লয় একে কালাৰ নলগাই আমি এটা ডিফাৰেণ্ট এটা লুক দিব পাৰোঁ প্ৰত্যেকটো কুশ্বনছৰ আমি ডিফাৰেণ্ট ডিজাইনছ লগাব পাৰোঁ আৰু অকণ ফ্লাফি বিগ মানে কুশ্বনছ লগালে বেছি ভাল লাগিব সৰু সৰু কুশ্বনতকৈ নিশ্চয় আৰু আৰু বহুতো টিপছ আপোনাৰ পৰা ল'ম এতিয়া আমি স্নেহাৰ কাষলৈ আহিছোঁ বহুতো বস্তু তেওঁ প্ৰিপেয়াৰ কৰি আনিছে ঘৰুৱা দিহা বা টিপছ দিব পাৰে আৰু বহুতো বস্তুও আনিছে সন্মুখত লেণ্টেন আছে আৰু বহুতো কিবা কিবি আনিছে গতিকে প্ৰথমতে কিহেৰে আৰম্ভ কৰিম স্নেহা প্ৰথমতে কি দেখুৱাব মই লেণ্টেনবোৰ দেখুৱাবলৈ বিচাৰিছোঁ বিকজ দিৱালী ইজ এ ফেষ্টিভেল অফ লাইটছ সেইকাৰণে আমি ফাৰ্ষ্ট ডেক'ৰেটিভ হিচাপে আমি লাইটছ ইউজ কৰোঁ কাৰণে মই লেণ্টেনছ দেখুৱাবলৈ বিচাৰিছোঁ সেইটো জাষ্ট পেপাৰ ৱৰ্ক কৰি আপুনি বনাব পাৰিব ভিতৰত মই এটা ফল্ডিং লৈ চিলিণ্ডাৰিকেল ফল্ডিং এটা লৈ হেৰি কৰিছোঁ আৰু ওপৰত মই জাষ্ট কাটিং কৰি এখন পেষ্ট কৰি দিছোঁ এইটো ডাইৰেক্টলি হেং কৰি দিব পাৰিব হেং কৰিব পাৰে এণ্ড ইফ ইউ উইছ আপুনি লাইটছ ইউজ কৰিব পাৰে সেইটোৰ ভিতৰত আৰু তাৰপিছত এইটো এটা আছে এইটো ৱাল হেঙিং হিচাপে আপুনি ইউজ কৰিব পাৰিব এইটো ডিস্পজেবল গ্লাছেছ সবেই জানে সবৰে থাকে থাকে এই বস্তুটো আপুনি এইখনৰ মালা আগুঠি ল'ব লাগি ল'ব পাৰিব আৰু তাৰপিছত ইয়াত লাইটো এৰিব পাৰিব বা ডাইৰেক্টলি সেনেকৈ এৰিব পাৰিব
just মানে হ্যাঙ্গিংৰ কাৰণে এটো বেষ্ট আৰু ইজিয়েষ্ট ৱে আৰু চিপেষ্ট চিপেষ্ট আৰু আৰু এটা কথা এখিনিতে লক্ষ্য কৰিব পাৰি বস্তুখিনি ইমান সুন্দৰকে বনুৱা হৈছে বা ঘৰতে থকা বস্তু ব্যৱহাৰ কৰি ইমান সুন্দৰকে কৰা হৈছে আৰু আমি জি সকলৰ ঘৰত হৰু হৰু শিশু আছে আৰু তেওঁলোকে শিশু সকলক ব্যস্ত কৰি থব পাৰে এইবিলাক কামত নহয় জানো কা ক্রিয়েটিভ কামত কিছমান কাম তেওঁলোকে নিজে কৰিও ভাল পাব আৰু লগতে সময়ও পাব মহিলা গৰাকীয়ে নহয় জানো শিকিব পাৰিব আৰু কি আছে এটো এটা ল্যান্টন মই জাস্ট তিনিটা সিলিন্ড্রিকাল হেৰি শেপ কাটি লৈছিলো আৰু পুৰণা গিফট ৰাপিং পেপাৰ বোৰ্ড থাকে নহয় ঘৰত সেইবিলাক ইউজ কৰিছোঁ মই ইয়াত জাষ্ট এনেকৈও হেং কৰি হেং কৰি থ'ব পাৰে লাইট নেৰিলেও আপুনি জিলিকি আৰু সন্মুখত দিনৰ ভাগত আমি মানে লাইটবোৰ ইউজ নকৰোঁ নহয় দিনৰ ভাগত এটলিষ্ট একেবাৰে সৰু সৰু ট্ৰিক ব্যৱহাৰ কৰি চিম্পলকে কৰা হয় দৰ্শকে ধুনীয়াকে শিকিব শিকিব পাৰিব এটো কিদৰে আপুনি এটো জাস্ট মই চাৰ্ট পেপাৰ ষ্ট্ৰিপছ কাটি লৈছো ছয়খন ষ্ট্ৰিপছ মই কাটি লৈছিলো আৰু মই টাই কৰি দিছোঁ জাষ্ট নট এখন দি আপুনি এইটো ফল্ডো কৰি থ'ব পাৰিব বন্ধ কৰি থ'ব পাৰিব বাচ্চাবোৰ ইজিলি কৰে আৰু শিশুসকলে কৰি খুব ভাল পাব ব্যস্ত হৈ ভাল পাব আৰু নতুন নতুন ক্ৰিয়েটিভিটিও তাহাঁতৰ মন মগজুৰ পৰা ওলাই থাকে নহয় জানো ইয়াতো আৰু ক্ৰিয়েটিভ কিবা কিবি কৰিব পৰা যায় আমি আৰু টিপছ ল'ম আৰু কথা জানিম এইখিনিতে গৌৰী কাষলৈ আহিছোঁ দীপাৱলী বুলি ক'লে আপোনাৰ কেনেকুৱা ধৰণৰ মনলৈ ভাৱ আহে আপুনি আপোনাৰ ঘৰখনত কি কি কৰে কেনেদৰে সজায় বহুত বেছি উৎসাহ হয় এক্সাইটমেণ্টটো সদায় থাকে আৰু দিৱালীটো সঁচাকৈ মোৰ খুবেই ফেভৰেট বুলি ক'ব পাৰি আৰু মই মোৰ ঘৰটো সজাবৰ কাৰণে সঁচা ক'বলৈ গ'লে ইমান সময় নাপাওঁ যিহেতু ব্যস্ততাৰ মাজত থাকোঁ সেইটো কাৰণে মই কিছুমান সৰু সৰু চেঞ্জেছে কৰোঁ ধৰক দিৱালীত মই ফ্ল'ৰ লেণ্টাৰ্ণ ইউজ কৰোঁ ফ্ল'ৰ লেণ্টাৰ্ণ মিনছ আপুনি যোনটো কুকিজ আমাৰ জাৰ বুলি কয় নাইবা মেচন জাৰ বুলি কয় দৰ্শকে চাগে গুগল কৰিলে গম পাব কোনটোক মই বুজাইছোঁ কুকিজ জাৰ তাতে আপোনালোকে ফ্ল'টিং যোনটো আমাৰ এল ই ডি লাইট থাকে বজাৰত খুব 80 বা 100 ৰুপিজ এটাত পাই যাব সেইটো ফৰ 1 উইক আৰামত চলি যাব সেইটোত আমি পেবলছ পাই আমাৰ যোনটো ট্ৰেন্সপেৰেণ্ট পেবলছ বুলি কয় পেবলছটো আনি পেলাই তাতে দি পেলাই তাৰ ওপৰত পানী দি তাৰে আগতে আমাৰ আৰ্টিফিচিয়েল ফ্লাৱাৰ দি পেলাই তাৰ ওপৰত ফ্ল'টিং কেণ্ডেলছ এনেকৈ দি দিলে গোটেই ঘৰটোত যদি অকণমান অকণমান সজাই দিওঁ দেখাত আপোনাৰ ফ্ল'ৰ লেম্প হৈ গ'ল দেখাতো ভাল লাগিলে ঘৰটো আমি আৰু কথা পাতিম আৰু টিপছ ল'ম ফোন কল এটা আহিছে লৈ ল'ব বিচাৰিছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই পাঞ্জাবাৰীৰ পৰা কৈছোঁ হয় ক'ব আপোনাৰ নামটো ক'ব আৰু দীপাৱলীৰ বহুতো শুভেচ্ছা জনাইছোঁ আগতীয়াকৈ প্ৰশ্নটো সুধিব থেংক ইউ মোৰ নাম পাৰুল হয় মই মানে এটা কথা জানিব বিচাৰিছো তাৰমানে মোৰ ঘৰটো ড্ৰয়িং ৰুম তাৰপিছত লগতে বাৰাণ্ডা আৰু তলত আছে চোতালখন চোতালখনৰ পৰা আৰম্ভণি কৰি চোতালখন তাৰপিছত আপোনাৰ বাৰাণ্ডাখন আৰু ড্ৰয়িং ৰুমটো কেনেকে সজালে ভাল লাগিব বাৰু মানে মই চাৰিওফালে পোহৰ কৰি দিব বিচাৰিছো তাৰমানে ধুনীয়াকে ৰংগোলী চংগোলী বনাই মই মানে তাত আইডিয়া দিলে ভাল আছিলে নিশ্চয় নিশ্চয় জনাম সেই বিষয়ে আপুনি চাই থাকিব গতিকে একদম চোতালখনৰ পৰাই তেওঁ একদম সজাবলৈ বিচাৰিছে উৎসাহ এটা থাকে বেলেগ ধৰণৰ গতিকে কি কি কৰিব পাৰে ইণ্টেৰিয়ৰ ডিজাইনাৰ হিচাপে আপুনি কি ক'ব তেওঁ কি কৰাৰ তেওঁ যদি চোতালৰ পৰাই ষ্টাৰ্ট কৰিব খুজিছে তেতিয়াহ'লে ডেফিনেটলি তেওঁ ৰংগোলী বনোৱাটো ভাল কিন্তু যিহেতু চোতালত হৈ গ'ল মে বি পিছদিনাখন হয়তো সেইটো পূৰা বেয়া হৈ যাব পাৰে তো তেওঁ দুদিন যিহেতু পাৰ্মানেণ্ট ৰংগোলী লগাব পাৰে আজিকালি মাৰ্কেটত ওলাই গৈছে আৰু তেওঁ লাইটৰ কাৰণে মই তেওঁক চাজেষ্ট কৰিম মিৰ্চি লাইট যোনটো হয় আজিকালি ওলাইছে মিৰ্চি লাইট নাইবা ৰাইচ আমি লাইটছ বুলি কওঁ খুব সৰু সৰু হয় দেখাত গম নাপায় আপুনি গছৰ ডালত এনেকৈ লগাই দিলে দেখাতো ভাল লাগিলে দূৰৰ পৰা আৰু এইটো কালাৰ চেঞ্জিং হয় খুব কালাৰ চেঞ্জ কৰে লাগিব যেন গজালহে কালাৰ চেঞ্জ হৈ আছে পাতখিনি খুব ধুনীয়া লাগিব নিশ্চয় এতিয়া হেৰিয়ে কি ক'ব স্নেহাই কি ক'ব তেওঁ ৰংগোলীৰ বিষয়ে কৈছে মই ক'ব বিচাৰিছোঁ যদি আপুনি পটত যদি ৰংগোলী মই লাষ্ট টাইম কৈছিলোঁ মম দি আপুনি যদি ৰংগোলী ডেকৰেট কৰে ফুলেৰে আপুনি ফুলৰ পাহি ইউজ কৰি যদি ৰংগোলী ডেকৰেট কৰে উইথ স্মল কেণ্ডেলছ অৰ দিয়া তেতিয়া বেছি উজ্জ্বল আৰু পোহৰ থাকিব আৰু সেইটো লাষ্টিঙো কৰে
আৰু ফুলৰ পাহিৰ ব্যৱহাৰৰ কথা কৈছে যেহেতু ফুলৰ পাহি থাকিলে বা ফুল থাকিলে এটা খুবেই ভাল আৰু যেটো মেৰিগোল্ডৰ টাইম হয় হোৱা হি থাকিব পাৰে গেন্ধাই ফুল তেলকে ইউজ কৰিব পাৰে এনেকুৱা বহুতো টিপস আৰু আমি লম আজি আপোনালোকৰ পৰা কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে বিৰতিৰ পিছত আমি পুনৰ উভতি আহিম প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে সবু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম গতিকে চাই থাকিব মাধুৰিমা পুনৰ স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ ইণ্টেৰিয়ৰ ডিজাইনাৰ গৌৰী কোঁৱৰ বাৰু আৰু লগতে আছে আৰ্ট এণ্ড ক্ৰাফ্টাৰ ডিজাইনাৰ স্নেহা দেশপাণ্ডে তালুকদাৰৰ সৈতে এতিয়া আহক তেওঁলোকৰ সৈতে পুনৰ কথা পাতোঁ এতিয়া আহিছোঁ স্নেহাৰ কাষলৈ গৌৰীয়ে জনালে তেওঁ কিদৰে নিজৰ ঘৰখন ডেক'ৰেট কৰে স্নেহাই কি কি কৰে মই একচুৱেলি গোটেই ঘৰখন লাইটিংটো কৰা হ'বই প্লাছ মই কেণ্ডেলছবোৰ মই গোটেই ঘৰত ডেক'ৰেট কৰি দিওঁ কৰ্ণাৰ্ছবিলাক মোষ্টলি তেতিয়া মানে পোহৰ থাকিলে ভাল লাগে নহয় আৰু পোহৰৰ উৎসৱ যিহেতু প্ৰত্যেকটো চুকোণ আমি পোহৰাই তোলা এটা মান্যতা আছে নহয় জানো সেয়া কৰা হয় গতিকে সেই ক্ষেত্ৰত সেইটোৰ ওপৰত আপুনি কাম কৰে মই তেনেকৈ বিশেষ মানে ক'বলৈ বিচাৰিছোঁ মই কিছুমান হেঙিংছ বনাইছোঁ সেইটোত আপুনি অলপমান পোহৰ থাকিলেও আপোনাৰ মানে এটা বেলেগ ফেষ্টিভ ব্ৰাইট লুক আহিব মই দেখুৱাবলৈ বিচাৰিছোঁ এইটো জেনেৰেলি সবৰে ঘৰত থাকে বস্তুটো মই জেমছৰ বল ইউজ কৰিছোঁ সব বাচ্চাই আজিকালি জেমছ খায় থ্ৰোন ছিৰিজ আনইউজ ছিৰিজ এইটো মই ছিৰি ইউজ কৰিছোঁ ওপৰত ওপৰত আৰু থ্ৰেড চিলভাৰ থ্ৰেড ইউজ কৰি মই জেমছৰ বলৰ ওপৰত ছিৰি কাট কৰি উইথ গ্লিটাৰ্ছ এণ্ড গ্লু মই সেইটো জাষ্ট পেষ্ট কৰা হৈছে পেষ্ট কৰি দিছো আৰু খুব ব্ৰাইট লুক এটা আহিছে নহয় জানো খুব ধুনিয়া লাগিছে তেতিয়া পোহৰ কম থাকিলে আপোনাৰ এটা ব্ৰাইটনেছ এটা কৰ্ণাৰত আহি থাকিব আৰু অতি কম সময়ৰ ভিতৰতে কৰি ল'ব পাৰে সেইটো নহয় জানো হাতত একেবাৰে কম সময় আছে তেতিয়াও কৰিব পাৰে ডিস্কো লাইট লাগি আছে না বাহিৰফালে খুব লাইটিংটো খুব ধুনিয়া হ'ব আৰু ইয়াৰ ওচৰতে যদি অকণমান কেণ্ডেল কিবা এটা জ্বলাই থৈ দিয়ে বা চাকি এগছ জ্বলাই থৈ দিয়ে তেনেহ'লে খুব পোহৰ হৈ যাব পৰিব হেৰি পৰিৱেশটো আৰু কি কি কৰা হৈছে আচ্ছা আৰু ডোৰ ডেক'ৰেশ্যন আৰু হেঙিঙৰ মই দেখুৱাবলৈ বিচাৰিছোঁ সেইটো মই বিডছৰ এটা মেটেল বিডছ ইউজ কৰি মই বনাইছিলোঁ এইটো এটা ফেষ্টিভ লুক আহিছে নহয় একেবাৰে দুৱাৰমুখত হেং কৰি থ'ব পাৰে আপুনি লগাব পাৰে ইয়াৰ লগতে আপুনি লাইটছো ইউজ কৰিব পাৰে এতিয়া বেছি ভাল লাগিব লাইটিঙৰ ক্ষেত্ৰত কেনেকুৱা লাইট ব্যৱহাৰ কৰিব পাৰিম গৰি এইটো মিৰ্চি লাইট ব্যৱহাৰ কৰিলে খুবেই ভাল লাগিব মিৰ্চি লাইট নহয় বা ৰাইচ লাইট খুব সৰু সৰু ৰাইচৰ দানাৰ নিচিনা হয় গমেই নাপাব খুব ধুনীয়া লাগিব আৰু কিবা কৰিব পাৰি ইয়াতে পম্পম যোনটো পায় দৰ্শকে চাগে জানিব পম্পম যোনটো পায় সেইটো ইয়াতে লগাব পাৰি ইয়াৰ লগত একেলগে মিলাই দিলে কালাৰফুল কৰি খুব ধুনীয়া লাগিব নিশ্চয় খুব ধুনীয়া লাগিব আমি আৰু বহুতো কথা পাতিম পুনৰ ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে সজাব বিচাৰিছিলো এতিয়া একেধৰণৰ ৰং একেধৰণৰ মানে ফাৰ্নিচাৰবোৰ দেখি দেখি আমনি লাগিছে যিহেতু এতিয়া মানে উইণ্টাৰ ফল হব এতিয়া তেওঁ কৈছে যে একেখিনি কালাৰ থাকি থাকি তেওঁৰ আমনি লাগিছে এইটো তেতিয়া হয় যেতিয়া আমি লাউড কালাৰ বেছিকে ইউজ কৰা হয় লাউড কালাৰ্ছটো একচুৱেলি ঠাণ্ডা দিনৰ কাৰণে হয় আৰু যিহেতু এতিয়া ঠাণ্ডা দিন আহিছে আমি ডিফাৰেণ্ট কালাৰ্ছ আমি ইউজ কৰিব পাৰোঁ তেওঁ নিজৰ ঘৰত ইউজ কৰিব পাৰে ডাস্কি ব্লু আৰু গ্ৰে নহবা পিংক কম্বিনেশ্যন দি পেলাই তেওঁ ইউজ কৰিব পাৰে নহবা যদি ড্ৰয়িং ৰুমত তেওঁ যদি ডাইনিং ৰাখিছে তেতিয়াহ'লে ডাইনিংখন হোৱাইট মেটেলিক কালাৰ দি পেলাই তেওঁ যোনখিনি চেয়াৰ্ছ হয় চেয়াৰ্ছখিনি ডিফাৰেণ্ট কালাৰ্ছ ইউজ কৰিব পাৰে তেওঁ পিংক ব্লু য়েল্ল' কভাৰকেইটা খুব বেছি ধুনীয়া লাগিব অলৰেডি তেতিয়া এটা কণ্ট্ৰাষ্ট আহি যাব আৰু
অকল তেও কার্টেনস খিনি চেঞ্জ করিলে এখন রাগ দিলে যেহেতু ঠান্ডা দিন আহিছে অলরেডি রাগ এখন ইউজ করিলে তেও সেন্টার টেবুল খন তেও খলনি করি পেলালে হোর হোর কিছন খলনি গুটে ঘর ধুনিয়া করি পেলাবো নিশ্চয় আমি স্নেহার পরা জানিবলে বিচাৰিম যেহেতু তেও কইছে কালার কুশনৰ কথা কাউচৰ কথা কইছে আমি কুশনস পিলাকৰ বস্তু বিলাক চেঞ্জ কৰিব পাৰিম আমি আপোনাৰ পৰা আগতেও দিহা পৰামৰ্শ লৈছিলোঁ ডাইনিং টেবুল খনত আমি পেপাৰ নেপকিনৰে কি কি কৰিব পাৰিম গতিকে পুনৰ কিবা এটা জানিবলে বিচাৰিছো আমি কাৰ্ডৰ ক্ষেত্ৰত বা আমি গিফট আইটেমছ বিলাক তেনে ক্ষেত্ৰত আমি কি কি কৰিব পাৰোঁ আচ্ছা কাৰ্ডত ক্ষেত্ৰত মই ক'ব বিচাৰিছোঁ কেতিয়াবা আমি দিৱালী উইছ এনে উইছ কৰিবলৈ নিবিচাৰোঁ কিবা এটা দিলে ভাল লাগিব নহয় সেইকাৰণে হেণ্ডমেড কাৰ্ডছ আপুনি বনাব পাৰে মই দেখুৱাই দিছোঁ ইয়াত এইটো মই বনাইছোঁ পেপাৰ কুইলিং টেকনিক ইউজ কৰি এইটো এটা হামিং বাৰ্ড বনাইছোঁ ভিতৰত মই উইছেছখিনি লিখিছোঁ এইটো এনেকৈ আপুনি পঠিয়াই দিব পাৰিব নিশ্চয় বা কোলাজ টেকনিক এইটো বাচ্চাও মানে মানে কিছুমান বাচ্চাও সেইবিলাক কৰিব পাৰিব পাৰে এইটো জাষ্ট একেবাৰে সহজতে হৈ যায় এইটো চিম্পল টেকনিক হয় মানে যোনে বিচাৰে আৰু কৰিব পাৰে এনেকুৱা ধৰণৰ দিবলৈও ভাল আৰু লতাজনেও নিশ্চয় ভাল পাব এনেকে হাতেৰে কৰি ভাল পাব এইটো আমি আৰু চাম আৰু এইবিলাকো জানিম কাৰ্ডত আৰু কি কি কৰিব পাৰোঁ কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতেই পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ ইণ্টেৰিয়ৰ ডিজাইনাৰ গৌৰী কোঁৱৰ বাৰু আৰু লগতে আৰ্ট এণ্ড ক্ৰাফ্ট ডিজাইনাৰ স্নেহা দেশপাণ্ডে তালুকদাৰৰ সৈতে আহক তেওঁলোকৰ সৈতে পুনৰ কথা পাতোঁ গৌৰীৰ কাষলৈ আহিছোঁ গৌৰী আমি বেলকনিৰ ক্ষেত্ৰত বা বেডৰুমৰ ক্ষেত্ৰত কি কি ক্ৰিয়েটিভ কৰিব পাৰোঁ নতুন কি কৰিব পাৰোঁ আচ্ছা দিৱালী যিহেতু হয় মই দিৱালীৰ কাৰণে টিপ কেইটামান দিওঁ বেলকনিখন দেখা যায় আমি বহুত মানুহে বহুত নেগলেক্ট কৰা হয় চব যিমান মানে দুনিয়াৰ আমাৰ আৱৰ্জনা আছে প্ৰায়ভাগ মানুহে বেলকনিতে থৈ দিয়ে চ' এইটো দিৱালীত তেওঁলোকে বেলকনিখন অকণমান সজাব পাৰে পুৰণা যদি বাৰ্ড কেজ আছে তেওঁলোকৰ ওচৰত নাইবা সেনেকুৱা পেটাৰ্ণৰ যদি কিবা আছে ষ্টীলৰ তেওঁলোকে সেইটো মেটেলিক গল্ডেন মেটেলিক কালাৰ নাইবা চিলভাৰ মেটেলিক কালাৰ কৰি পেলাই তেওঁলোকে ধুনীয়া লাইট দি পেলাই তাতে কভাৰ আপ কৰি পেলাই সেইটো হেং কৰি দিলে কেইটামান ফুলৰ টাবৰ লগত খুব ধুনীয়া দেখা হ'ব আৰু তাতে তেওঁলোকে কেইটামান ফ্ল'ৰ যোনটো চোফা বুলি কওঁ আমি ফ্ল'ৰ চোফা দি পেলাই ডাঙৰ ডাঙৰ কুশ্যনছ দি পেলাই তাতে এখন কফি টেবুল দি দিয়ক আৰু তেওঁলোকে নিজৰ দিৱালীটো এনজয় কৰিব পাৰিব বেলকনিত বহি লয় স্পেচো ওলাই যাব স্পেচো ওলাই যাব দেখাটো ভাল লাগিব সেইটো এটা সৰু সৰু এটা মানে লিভিং এৰিয়া টাইপৰে হৈ যাব আৰু বেডৰুমৰ কাৰণে যিহেতু এইটো ফেষ্টিভ হয় ফেষ্টিভ ছিজন হয় ফেষ্টিভ ছিজনৰ কাৰণে বেডৰুমৰ কাৰণে যোনখন বেডশ্বীট নহয় বা আমি বেড কভাৰ বুলি কওঁ তেওঁলোকে ৰেড এণ্ড গল্ডেন কম্বিনেশ্যনৰ লগালে খুব বেছি ভাল লাগিব যদি ৱালখন হোৱাইট নহয় বা ক্ৰীম কালাৰৰ হয় আৰু ছাইডত তেওঁলোকৰ যোনটো ছাইড টেবুলছ আছে তেওঁলোকে ধুনীয়া ফ্লাৱাৰ এৰেঞ্জমেণ্ট কৰি পেলাই তাতে ফ্লাৱাৰ আপোনাৰ ভাজ থ'ব পাৰে ধুনীয়াকৈ ফ্লাৱাৰ আপোনাৰ কাৰ্টেইনছ চেঞ্জ কৰিব পাৰে কাৰ্টেইনছৰ ৰডবিলাকত তেওঁলোকে মেৰিগল্ড ফ্লাৱাৰ নহয় বা পম্পম ইউজ কৰি পেলাই তেওঁলোকে তাতে লগাব পাৰে লতাৰ নিচিনাকৈ গছৰ খুব ভাল লাগিব নিশ্চয় খুবই ভাল লাগিব এতিয়া আমি পুনৰ স্নেহাৰ কাষলৈ আহিছোঁ কাৰ্ডৰ কথা কৈছিলে আমি গিফ্ট আইটেমছবিলাকো দিয়া এনেকুৱা ৰিৱাজ আছে আমাৰ নহয় জানো প্ৰচলন আছে গতিকে সেই ক্ষেত্ৰত আমি কি কি কৰিব পাৰোঁ গিফ্টবিলাক এনেকুৱা পেপাৰ বেগছ হেণ্ডমেড পেপাৰ বেগছ বনাই আপুনি গিফ্ট ইয়াত সোমাই দিব পাৰিব এইটো মই চাৰ্ট পেপাৰ ইউজ কৰি পেলাই বনাইছোঁ কিন্তু আপুনি ডাইৰেক্ট নিউজ পেপাৰো ইউজ কৰিব পাৰিব চাৰ্ট পেপাৰত অকণমান ইনভেষ্টমেণ্ট আছে নিউজ পেপাৰটো চবৰে ঘৰত থাকে সৰু সুৰা গিফ্টবিলাক তাতে দিব পাৰিব লগতে আপুনি যদি এখন সৰু কাৰ্ড এখন দি দিয়ে তেতিয়াও ভাল লাগিব মই সৰু সৰু কাৰ্ড কেইটামান বনাই লৈছোঁ ভিতৰত মেছেজো লিখি দিব পৰা যায় আৰু বিভিন্ন শেপটো কৰিব পৰা যায় মোবাইলৰ দিনত এইবোৰ নাইকিয়া হৈ গৈছে ভাল লাগিছে দেখা পাই খুব ভাল লাগিছে হয় এইটো এটা ফল্ডিঙৰ বনাইছোঁ মই একো নাই জাষ্ট ফুল এখন বনাই আপুনি ফল্ড কৰি দিব এনেকৈ ফল্ড কৰি দিলে ভাল লাগিব ভিতৰত ধুনীয়াকৈ মেছেজ কিবা এটা এখন লিখি এইটো ডেকোৰেটো কৰিব পাৰে নিশ্চয় ডেকোৰেট কৰিব পাৰে কৰি এইটো দি দিব পাৰিব স্নেহাই এবাৰ দিৱালী ৰিজলিউশ্যন কি কি লৈছে বা কি কি কৰিব ঘৰত দিৱালী ৰিজলিউশ্যন মানে এতিয়া কালাৰফুল আৰু ব্ৰাইটনেছ লাগিবই ব্ৰাইটনেছ নাথাকিলে লাইফত একো নাথাকে সেইকাৰণে মই ভাবিছোঁ এতিয়া চব কৰিম উইথ ব্ৰাইট কালাৰ্ছ লাইটছ
নিশ্চয় এতিয়া গৌরী এইখিনিতে আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ আমাৰ যিহেতু দীপাৱলী হয় পোহৰ উৎসৱ লগতে লক্ষ্মী পূজা কৰাৰো প্ৰচলন আছে নহয় জানো এনেকুৱা সময়ত গতিকে পূজা ঘৰটো খুবেই ইম্পৰ্টেণ্ট এটা ঠাই হয় য'ত পূজাখিনি পূজা আৰাধনা কৰা হয় গতিকে পূজা ঘৰত আমি কি কি কৰিব পাৰোঁ পূজাঘৰত মোৰ মতে পূজাঘৰটো ব্ৰাইট আপ কৰিব লাগে কিন্তু খুব বেছি খেলি মেলিও কৰিব নালাগে কাৰণ তাতে যদি আমি বেছিকৈ ডিজাইন কৰোঁ বা বেছিকৈ ডেকৰেট কৰোঁ বেছি বস্তু লৈ বেছি মানুহ সোমাব নোৱাৰিব তাতে এজনেই সোমাব পাৰিব তাতকৈ আপোনালোকে এটা কাম কৰিব ফ্ল'ৰত কাম নকৰাকৈ চিলিঙত কাম কৰাটো বেছি সুবিধা হ'ব আৰু দেখাটো ভাল লাগিব চিলিঙত আমি ৱাল হেংগিং আমি ৱাল মাউণ্টেইনড লাইট ইউজ কৰিব পাৰোঁ ৱাল মাউণ্টেইনড লাইট ইউজ কৰিব পাৰোঁ বা চিলিং লাইটছ ইউজ কৰিব পাৰোঁ আৰু যিহেতু দিৱালীৰ টাইম হয় আমি যোনটো মই কৈছিলোঁ পাৰ্মানেণ্ট ৰংগোলী তাতে আমি মেৰিগ'ল্ড যোনটো ফ্লাৱাৰ হয় আমাৰ আমাৰ গেন্দাই ফুল হয় এইটো ছিজনেল ফ্লাৱাৰ হয় তো সেইটো ইউজ কৰিব পাৰোঁ আমি খুব ধুনীয়াকৈ সজাই তুলিব পাৰোঁ গতিকে এনেকুৱা লেণ্টাৰ্ণবিলাকো ব্যৱহাৰ লেণ্টাৰ্ণ এইবিলাক যিহেতু দেখাইছে তেওঁ স্নেহাই খুব ধুনীয়াকৈ দেখাইছে এইবোৰ নিজে ঘৰত বনাই লওঁ আমি তাতে ইউজ কৰিব পাৰোঁ একদম ধুনীয়াকৈ ইউটিলাইজ কৰিব পাৰোঁ আমি নিশ্চয় হয় খুবেই ভাল লাগিলে বহুতো টিপছ আপোনালোকে দিলে ধন্যবাদ জনাইছোঁ দীপাৱলীৰ আগতীয়াকৈ বহুতো শুভেচ্ছা জনাইছোঁ দুয়োগৰাকীলৈ আৰু হাতত সময় নাই আপোনালোকৰ ওচৰৰ পৰা আজিলৈ এইখিনিতে বিদায় ল'ব লাগিব তোমালৈও থাকিলে শুভেচ্ছা ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি ইণ্টেৰিয়ৰ ডিজাইনাৰ গৌৰী কোঁৱৰ বাৰু আৰু লগতে আৰ্ট এণ্ড ক্ৰাফ্ট ডিজাইনাৰ স্নেহা দেশপাণ্ডে তালুকদাৰ তেওঁলোকৰ পৰা আপোনালোকেও দিৱালী সম্পৰ্কে বহুতো টিপছ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে সামৰণি মাৰিব লাগিব আপোনালোকক দীপাৱলীৰ বহুতো শুভেচ্ছা জনাই আজিলৈ মই এইখিনিতে বিদায় লৈছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে মাই এয়াৰটেল এপ ISL Season 3 Sunfresh Dairy Whitener Scalp Plus Shampoo লিয়া আগরবাতি শক্তিশালী আর সুস্থ শরীরের আয়ুরুইন নিউট্রিগ্রেন টিভিএস আপাচি আর টি আর আর সাইকেল পিওর আগরবাতি।